কেন্দ্ৰ চৰকাৰ খনি প্ৰভাৱিত অঞ্চলৰে বাসাশপৰাই কৰিলে খনিজ পাঠি কিন্তু অনুগুণ জিলাৰ খনিজ পাণ্ঠি হওক দুৰপযোগ ছেণ্ডিপদা ব্লকৰ উগি পঞ্চায়তৰ আছিল এইভলি অভিযোগ আমি সিধাচখ দৃশ্য দেখাইবু দেখোন এইগি পঞ্চায়তৰ এক ৰাস্তা নিৰ্ণপ ফলক লাগিছে এই ফলক ৰ খনিজ পাণ্ঠিৰু কাৰ্যাৰ টকাৰ কাৰ্য হৈ থাৰ যা লেখা হৈছিল কিন্তু কাৰ্য আৰম্ভ কাৰ্য শেষ লেখা যায় অন্য পক্ষে কেতে মিটর রাস্তা সে মধ্য লেখা যায়নি এটি কংক্রিট রাস্তা নির্মাণ হয়েছে সত কিন্তু চারিমাস তে নির্মাণ হয়েছিল এবং গোটি মাস পরে রাস্তাটি ভাঙ্গি যাই অন্য পক্ষে তিন মাছ হোক এভাবে ভাবে ভাঙিছি তাহা দেখলে দৃশ্য হি বয়ান করুচ কি এটি রাস্তা নির্মাণ কিভাবে হয়েছি এবং খনিজ পাঠির বিযোগ কিভাবে হয়েছে আজকে কোঁ কেবে এটি রাস্তা কেদিন নির্মাণ হয়েছে কেউ মাত্রাতে ভাঙি আজ্ঞা সে গাড়ি চাল পনেরো মাস ভিতরে তো ভাঙি আিনে হয়েছিল

কয় বহুত লোক যিব আইল অনুগন কু যা খৰ কলে কিন্তু ৰাস্তা ভাঙি গল বুলি ভাবু আমাৰ প্ৰজা কয় কা কণ্ট্ৰাক আনি

ক' কয়ে আজি মোৰ এই প্ৰকৃতৰে কে গাঁৱৰ যিবা আমি কণ কণ সব অসুবিধা ৰন্তুলু পাইচাই টাই টোটালে কৰো বস যি বেলেগ বসবি যাব বাইক যাওঁ ইণ্ডিকো মাৰ্চল সব যায় কিন্তু হ'লে ৰাস্তা যি পূৰ্বে সেই কাম হৈ চাৰি মাছ হৈ কাম আছা এইয়া পাঁচ লক্ষাৰ কাম আছিল

দেখন্তু যা লোকৰ অভিযোগ ৰ যি মানে কণ্ট্ৰাক্টৰি সম্পূৰ্ণ ভাৱেৰে নিম্নমানৰ কাম কৰি সম্পূৰ্ণ ভাৱে ভাঙি যায় তাৰ দৃশ্য বয়ান কৰি কিভাৱে ভাঙিছে এব প্ৰশ্ন উঠু খনিজ পাঠি বিনিযোগ কৰোঁ চৰকাৰ সত এলা প্ৰশাসন অঁ সম্পূৰ্ণ ভাৱে নিদা বিষ্ণু সাজিছে কাৰণ খনিজ পাণ্ঠিটো কিভাৱে ব্যয় হ'ব আৰু কি ভাৱেৰে হাতগুঞ্জা মিলিব চৰকাৰী অধিকাৰীক তাহিৰে অতি অন্পক্ষেৰে যি গ্ৰামবাসীপাই খনিজ পাণ্ঠিৰু পাঁচ লক্ষাৰ ৰাস্তা হৈছিল তাহ কিভ কাম হৈ দৃশ্য হি বয়ু তদন্ত হ'ব আৱশ্যক ৰ চাৰি মাছ ভিতৰত ৰাস্তা ফাটি আঁ কৰিব লোক যাতায়তৰ অসুবিধা হ'ব চৰকাৰ কেওি না কেবলত দেখা যায় অন্পক্ষেৰে কিবা গ'লে এদৰে তদন্ত হ'ব আৱশ্যক ৰোক উপযুক্ত য়ায় দাবা আৱশ্যক অঁ অনগুডেণ্ডিপদাৰু ভাগৰথৰ্ট অৰ্গজ নিউজ